হাই গাইজ, মই আজি উপস্থিত আছো মৰিগাঁও জিলা দিৱসত। গতিকে মই আপোনালোকক আজি দেখুৱাম মৰিগাঁও জিলাৰ কিছু দৃশ্যাৱলী। বলকচোন আগবাঢ়ি যাওঁ। আমি আপোনালোকক দেখুৱাইছোঁ মৰিগাঁও জিলা দিৱসৰ যি পোষ্টাৰখন। মৰিগাঁও জিলা দিৱসৰ যি অনুষ্ঠানৰ চৰু দিশটো আপোনালোকক অকণমান দেখাইছোঁ। আমি এতিয়া আপোনালোকক দেখাম এই মৰিগাঁও জিলাৰ দিৱসৰ যি অনুষ্ঠানৰ মেইন মণ্ডপটো। আমি অকণ আগবাঢ়িছোঁ অকণমান। ইয়াতে কিবা অনুষ্ঠান হ'ব, মই হয়তো সঠিক নাজানো। গতিকে খুব সুন্দৰভাৱে শাৰী পাতি চকীবিলাক ইয়াত পাৰি থোৱা দেখা পাইছোঁ আমি। নিশ্চয় কিবা প্ৰগ্ৰেম হ'ব, প্ৰস্তুতি চলি আছে আমি দেখা পাইছোঁ। গাইজ, ভিডিঅ'টো কেনেকুৱা লাগিল মোক জনাবচোন বাৰু। গাইজ, আপোনালোকে দেখাইছোঁ মৰিগাঁও জিলা দিৱসৰ কিছু সংগীত।